নমস্কাৰ বন্ধুসকল, আসাম ৰষ্টাৰ আসামলৈ আপোনালোক স্বাগতম জনাইছোঁ আকৌ একবাৰ। বন্ধুসকল, আজি আমি আলোচনা কৰিম কেৱলমাত্ৰ কোয়েল পাখি বা কোয়েল বাৰ্ড বুলিও কয় সেইটোৰ বিষয়ে। বন্ধুসকল, বহুতে নাজানে একচুৱেলি এই কোয়েল বাৰ্ড হয় কি। তেখেতক মই জনাই দিওঁ যে কোয়েল বাৰ্ড আপুনি এটা চৰাই বা হাঁহ কুকুৰাৰ এটা প্ৰজাতি বুলিও ক'ব পাৰে। এতিয়া কথা হ'ল, আপোনালোকক মই এই চৰাইটো কিয় দেখাই আছোঁ। যেনেদৰে বন্ধুসকল মই আগতে ইয়াৰ ভিডিঅ'টোত দেখাই দিছোঁ যে মই চৰাইবোৰ হেডচিং কৰোঁ, মানে কিছুমান হেডচিং কি। এতিয়া কথা হ'ল হেডচিং কি। হেডচিং হৈছে এটা মেচিন যাৰ জৰিয়তে আমি এই বাৰ্ডবোৰৰ কণী দি কেনে পোৱালি জন্মাব পাৰোঁ। অসমৰ বহুতে এই বিজনেছ আৰম্ভ কৰিছে যদিও আৰু বহুতে এইটোৰ বিষয়ে নাজানে বা জানিলেও কৰিব বিচাৰিব এনেকুৱা মই ভাবোঁ। এতিয়া কথা হ'ল, এই পাখিটো পুহিলে কিমান আপুনি মাহিলী আয় কৰিব পাৰিব। বন্ধুসকল, মোৰ এক্সপিৰিয়েঞ্চৰ পৰা মই কি কৰোঁ, মই কোয়েল বাৰ্ডৰ 1500 বা 2000 কণী কিনো। কিনি কেনে মেচিনত দিওঁ হেডচিং হ'বলৈ। আফটাৰ 18 ডেজ, মানে 18 দিনৰ আগতেই বাচ্চাবোৰ হৈ যায়। মই লগালগ বিক্ৰী কৰি দিওঁ আৰু কিছু মই পুহোঁ। এতিয়া কথা হ'ল, মোৰ কিমান টকা লাভ হ'ল। ধৰক আপুনি কণীবোৰ 5 টকাৰে কিনিছে, যিটো নেকি আজিকালি ৰেট, ময়ো 5 টকাৰে কিনোঁ, তেনেহ'লে 2000 কণীৰ দাম কিমান হৈ আছে আপোনাৰ 10,000 টকা। অ'কে, আপুনি বাচ্চা উঠাৰ লগালগ বিক্ৰী কৰি দিলে কিমান টকা হৈ আছে আপোনাৰ, কিমান টকা, আপুনি যদি ধৰা হয় বাচ্চাবোৰ আজিৰ ৰেটত 30 টকা কৰি বিক্ৰী কৰি দিলে, যিটো নেকি আজিকালি ৰেট 30 টকা বাচ্চাৰ, এতিয়া কেলকুলেট কৰক 30 × 2000 কিমান হ'ল, 60,000 টকা। 60,000, এতিয়া আপুনি কণীৰ দাম 10,000 বাদ দিয়ক, কিমান হ'ল, 50,000। তাৰপিছতো আপুনি এনেই 10,000 বাদ দিয়ক, এনেই কাৰণ বহুতো কিছুমান কণী ধৰক 100% ৰেজাল্ট নিদিয়ে, এনেই আৰু 10,000 বাদ দিলোঁ, কিমান হ'ল, 40,000। এতিয়া আপুনি ভাবক, আপুনি যদি 18 দিনৰ পিছে পিছে 30-40,000 টকা ইনকাম কৰি আছে, তেনেহ'লে আপোনাৰ চাকৰিৰ দৰকাৰ আছে নেকি। আৰু যদি আপুনি প্ৰফেচনেলি অলপ বেছিকৈ কৰিব পাৰে, সিমানে নিশ্চয় ইনকাম বেছি হ'ব। ঠিক আছে বন্ধুসকল, মই মোৰ এক্সপিৰিয়েঞ্চ আপোনালোকক শ্বেয়াৰ কৰিলোঁ। এতিয়া নেক্সট ভিডিঅ'টোত মই বনাম কেনেকৈ আমাৰ পৰা যিহেতু বাচ্চা লয় ফাৰ্মত পুহিবলৈ কেনে, তেখেতে কেনেকৈ ইনকাম কৰে, তেখেতে মাহিলী কিমান ইনকাম কৰিব পাৰে, কিমান বাচ্চা লৈ কেনে, এইটোৰ বিষয়ে মই নেক্সট ভিডিঅ' বনাই দিম। ঠিক আছে, ধন্যবাদ।